নমস্কাৰ মই ভাস্কৰজ্যোতি বৰাই আপোনালোক সকলোকে আঁৰৰ কথালৈ স্বাগতম জনাইছোঁ অসম আন্দোলন অসম চুক্তি তাৰ লগত অসমৰ জাতীয় জীৱন অসমীয়া জাতিৰ অস্তিত্বৰ প্ৰশ্ন জড়িত হৈছিলে ঐতিহাসিক অসম আন্দোলন হৈছিল অসমত বিদেশী প্ৰব্ৰজন বন্ধ কৰাৰ বিদেশী বহিষ্কাৰ কৰি অসমীয়া জাতিক সুৰক্ষিত কৰাৰ কাৰণে কিন্তু অসম আন্দোলনৰ পাছত হোৱা অসম চুক্তিৰ কাৰ্যকৰীকৰণ আজিলৈকে নহ'ল চুক্তিৰ মূল দফাকেইটা কাৰ্যকৰীকৰণ নহ'ল চুক্তিৰ পাঁচ নং দফা বিদেশী চিনাক্তকৰণৰ বহিষ্কৰণ আজিলৈকে নহ'ল মাজ বছৰটোত কেইজনমান বিদেশী চিনাক্ত কৰি বহিষ্কাৰ কৰাৰ কাৰণেই অসম আন্দোলন হোৱা নাছিলে ইমান সংখ্যক লোকে হিয়া উজাৰি অসম আন্দোলনত জড়িত হৈ এক ঐতিহাসিক আন্দোলনৰ ৰূপ দিয়া নাছিলে মাত্ৰ কেইজনমান সীমান্তৰ বিদেশী ধৰি উভতাই পঠিয়াবৰ কাৰণেই অৰ্থাৎ পাঁচ নং দফা কাৰ্যত কাৰ্যকৰী নহ'লে অসম চুক্তিৰ অন্যতম অতি গুৰুত্বপূৰ্ণ দফা ছয় নং দফা ছয় নং দফাৰ জৰিয়তে অসমীয়া মানুহৰ সাংবিধানিক ৰক্ষা কবচৰ কথা আছে এটা জাতিৰ সুৰক্ষাৰ বাবে সাংবিধানিক ৰক্ষা কবচ আটাইতকৈ জৰুৰী সাংবিধানিক ৰক্ষা কবচৰ জৰিয়তে সেই জাতিৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত হয় সেইকাৰণে অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰী হ'বই লাগিব তাৰ কাৰণে বহুবাৰ দাবী উখাপন হৈ আহিছে ছয় নং দফা কাৰ্যকৰীকৰণৰ কাৰণে সুদীৰ্ঘদিন কোনো চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ নকৰিলে মোদী চৰকাৰে ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত উচ্চস্তৰীয় পৰামৰ্শদাতা কমিটি গঠন কৰি দিছিলে সেই কমিটিয়ে প্ৰতিবেদন ৰাজ্য চৰকাৰ হাতত অৰ্পণ কৰিলে যদিও সেই প্ৰতিবেদন কেন্দ্ৰীয় চৰকাৰক অৰ্পণ কৰিব লাগিছিলে কেন্দ্ৰীয় চৰকাৰে আনুষ্ঠানিকভাৱে প্ৰতিবেদন আজিলৈকে গ্ৰহণ নকৰিলে কিন্তু ৰাজ্য চৰকাৰক অৰ্পণ কৰাৰ পাছত ডক্টৰ হিমন্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত শেহতীয়াকৈ তৎপৰতা প্ৰদৰ্শন কৰিছে যিটো নিঃসন্দেহে অসমীয়া মানুহৰ বাবে আদৰণীয় ইয়াৰ এশ শতাংশ কাৰ্যকৰী হোৱা নোহোৱাক লৈ স্বাভাৱিকতে প্ৰশ্ন থাকিব কিন্তু অসম চৰকাৰে বৰ্তমানলৈকে যি আগভাগ লৈছে যি পদক্ষেপ লৈছে তাত কোনো অসমীয়া মানুহ কোনো অসমৰ খিলঞ্জীয়া মানুহৰ ডিমত নিশ্চিতকৈ নাথাকিব লখিমপুৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছত সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় তাত অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত বিপ্লৱ শৰ্মা কমিটীয়ে আগবঢ়োৱা প্ৰতিবেদনৰ ভিত্তিত অসম চৰকাৰে নিজাববীয়াকৈ কৰিব পৰা দফা পৰামৰ্শৱলী কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰ উমৈহতীয়াভাৱে কৰিবলগীয়া দফা পৰামৰ্শৱলীকেইটা আৰু যিকেইটা সম্পূৰ্ণৰূপে কেন্দ্ৰীয় চৰকাৰৰ সেইকেইটা বিষয়ত বিতংভাৱে আলোচনা কৰা হয় আৰু এই আলোচনাৰ জৰিয়তে সদৌ অসম ছাত্ৰ সন্থাও সহমতত উপনীত হৈছে যে অসম চুক্তি ৰূপায়ণৰ ছয় নং দফা ৰূপায়ণৰ কাম আগবঢ়াই নিব লাগে সেই সকলো কথা ঠিকেই গৈ আছে কিন্তু মই আজি আঁৰৰ কথা বিশেষকৈ ভিত্তিবৰ্ষৰ প্ৰসংগটো উত্থাপন কৰিব বিচাৰিছোঁ কাৰণ অসম চুক্তিৰ লগত ভিত্তি বৰ্ষৰ প্ৰসংগটো অতপ্ৰতভাৱে জড়িত অসম চুক্তি অনুসৰি ঊনৈছশ এসত্তৰ চনৰ ত্ৰিছ মাৰ্চলৈকে অহাসকলক বৈধ ভাৰতীয় নাগৰিক হিচাপে গ্ৰহণ কৰা গ্ৰহণ কৰা হৈছে আচলতে এসত্তৰ চন ভিত্তি বৰ্ষ হোৱাটোৱেই অসমৰ সমাজ জীৱনত যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈ আছে বিশেষকৈ বিজেপিৰ উত্থানৰ লগে লগে আৰু বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰাৰ দিনৰ পাতে ঊনৈছশ একাৱন্ন চনৰ ভিত্তিবৰ্ষটোত লৈ অধিক সৰব হৈ আছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই এই ক্ষেত্ৰত এক অসমত শক্তিশালী জনমত গঢ়ি তুলিবলৈ সক্ষম হৈছে ডক্ট ডক্টৰ শৰ্মাই একাৱন্ন চন বিচৰাৰ প্ৰসংগটোক লৈ বিজেপিয়ে যথেষ্ট সঁহাৰি পাইছে খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ মাজত আৰু বিভিন্ন পক্ষৰ মাজতো অসম চুক্তিৰ পাছত যিহেতু একাউন চনৰ প্ৰসংগটো হেৰাই গৈছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই প্ৰসংগটো আকৌ সজীৱ কৰি তুলিলে এতিয়া মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ পাছত মুখ্য ডক্টৰ শৰ্মাই অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰীকৰণৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰাৰ লগে লগে ভিত্তিবৰ্ষৰ প্ৰসংগটো স্বাভাৱিকতে আহিছে ভিত্তিবৰ্ষৰ প্ৰসংগটো পাঁচ নং দফাত উল্লেখ আছে এসত্তৰ চন কিন্তু একাৱন্ন চনৰ প্ৰসংগটো এতিয়া কেনেদৰে আহিলে নিশ্চিত কথা কাৰণ ছয় নং দফাত উল্লেখ আছে অসমীয়া মানুহৰ সাংবিধানিক অসমীয়া মানুহৰ বিধায়িনী অসমীয়া মানুহৰ প্ৰশাসনিক ৰক্ষা কবচ দিব লাগিব সেই সাংবিধানিক বিধায়িনী প্ৰশাসনিক ৰক্ষা কবচৰ কথা কোৱাৰ লগে লগে নিশ্চিতকৈ ভিত্তিবৰ্ষ আহিব সেই ভিত্তিবৰ্ষৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে কৰা আলোচনাৰ পাছত স্পষ্টকৈ ক'লে যে ভিত্তি বৰ ছয় নং দফাৰ কাৰণে ভিত্তিবৰ্ষ কি হ'ব ছয় নং দফাৰ বাবে অসমীয়া বুলিলে আমি কাক বুজি পাম সেই কথা মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কালিৰ এই বৈঠকৰ পাছত সংবাদমেলত স্পষ্টকৈ ক'লে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কালিৰ সংবাদমেলত এই সন্দৰ্ভত কি কৈছিলে আমি চাই ল'ব বিচাৰিছোঁ অসমীয়াৰ সংজ্ঞা দুটা সাধাৰণতে অসমীয়া বুলি ক'লে এটা সংজ্ঞা যে অসমীয়াত যোনে জন্ম লৈছে ভাষা সংস্কৃতিক আদৰি লৈছে তেওঁ অসমীয়া কিন্তু অসম চুক্তিৰ ছয় নম্বৰ দফাৰ অসমীয়া মানে ঊনৈছশ একাৱন্ন চন আছোঁ এইটোৱে মানে যে ক্লাছ ছিক্সৰ কাৰণে অসমীয়া নাইনটিন ফিফটি ওৱান আৰু জেনেৰেল আজি বঙালী মানুহ এজন ইয়াত আহিলে মাৰোৱাৰী মানুহ এজন ইয়াত আহিলে ইয়াতেই জন্মিলে ইয়াতেই ল'ৰা ছোৱালী তিনিটা চাৰিটা অহা দুশ বছৰ অসমত থাকিব অহা পাঁচ ছয় বছৰ অসমীয়াত থাকিব তেওঁ অসমীয়া কিন্তু অসম চুক্তিৰ ছয় নম্বৰ দফা মতে ঊনৈছশ একাৱন্ন চনত জন্মগ্ৰহণ কৰা মানুহে অসমীয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছয় ন এইটো কথা স্পষ্ট কৰি দিলে ছয় নম দফাৰ মতে অসমীয়া বুলি ধৰিবলৈ হ'লে ঊনৈছশ একাৱন্ন চনত ভিত্তি বৰ্ষ হিচাপে ধৰি লোৱা হ'ব অৰ্থাৎ অসমত অসমীয়াৰ ধাৰণাটো এটা পৃথক ধাৰণা মুখ্যমন্ত্ৰীয়ে কৈছে স্বাভাৱিকতে অসমীয়া বুলি ক'লে অসমত বসবাস কৰা আন ৰাজ্যৰ লোকসকল দুটা তিনিটা পুৰুষ ধৰি তাতকৈ অধিক প্ৰজন্ম ধৰি অসমত আছে অসমত জন্ম হৈছে অসমত থাকি অসমৰ বায়ুপাণ সেৱন কৰি অসমীয়া সমাজত আছে তেওঁলোকক অসমীয়া বুলি কোৱা হয় কিন্তু ছয় নং দফাৰ ক্ষেত্ৰত একাউঞ্চনক ভিত্তিবৰ্ষ হিচাপে গ্ৰহণ কৰা হ'ব কাৰণ ছয় নং দফাৰ ক্ষেত্ৰত একাউঞ্চনক গ্ৰহণ কৰিব লাগিব সেয়া মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে আৰু বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনত প্ৰকাৰণতে একাউঞ্চন প্ৰসংগটো এইদৰে উত্থাপন হৈছে আৰু সদৌ অসম ছাত্ৰ সন্থায়ো মুখ্যমন্ত্ৰীৰ এই কথাক সমৰ্থন কৰিছে বুলি মুখ্যমন্ত্ৰীয়ে সংবাদ মেলত স্পষ্ট কৰি দিলে এতিয়া প্ৰশ্ন আহি পৰিছে যে একাউঞ্চনৰ নামটো শব্দটো শুনাৰ লগে লগে অসমৰ ৰাজনৈতিক আৰু সামাজিক মহলত কিছু কিছু মহল জাঙুৰ খাই উঠে কিয় কালি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সংবাদ মাধ্যম মেলত ঊনৈছশ একাৱন চন ছয় নং দফাৰ ভিত্তি বৰ্ষ বুলি কোৱাৰ লগে লগেই বিভিন্ন মহল সৰব হৈ পৰিছে বিশেষকৈ বিৰোধী পক্ষ সৰব হৈ পৰিছে বিৰোধী পক্ষই ঊনৈছশ এসত্তৰ চনৰ প্ৰসংগটো উত্থাপন কৰি আছে কিন্তু যিহেতু সাংবিধানিক ৰক্ষা কবচৰ কথা আছে এসত্তৰ চন ভিত্তিবৰ্ষ সাংবিধানিক ৰক্ষা কবচৰ ক্ষেত্ৰত হোৱা উচিত নহয় বুলি যিকোনো অসমীয়া মানুহে যিকোনো খিলঞ্জীয়া মানুহে এইকাৰণে ক'ব অসমীয়া জাতিৰ ভৱিষ্যতৰ সুৰক্ষাৰ বাবে কাৰণ এসত্তৰ চনৰ লগলৈকে আমি বিদেশীৰ বোজা লোৱা হ'ল সেইসকল লোককো যদি অসমীয়া মানুহৰ সাংবিধানিক সুৰক্ষা দিয়া হয় সেই সাংবিধানিক সুৰক্ষাৰ অৰ্থটো কি থাকিব কাৰণ ইমানখিনি বিদেশীৰ বোজা লোৱাৰ বাবে অসমৰ খিলঞ্জীয়া অসমীয়া লোকসকলক সাংবিধানিক সুৰক্ষাৰ প্ৰসংগ আছে কিন্তু এসত্তৰ চনলৈকে অহা সকলোকে যদি সাংবিধানিক সুৰক্ষা বি বিৰোধীয়ে বিচৰা মতে দিয়া হয় তেতিয়াহ'লে ছয় নং দফাটোৱে অৰ্থহীন হৈ পৰিব সেইকাৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই পদক্ষেপ এক সাহসী পদক্ষেপ তাক সকলোৱে স্বীকাৰ কৰিব লাগিব কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই যেনেদৰে একাৱন চনক ভিত্তিবৰ্ষ কৰি ছয় নং দফাৰ কাম কাজ আগবঢ়াই নিয়াৰ প্ৰচেষ্টা চলাইছে অসম চুক্তিৰ পাছত কোনো এখন চৰকাৰে কোনো এখন ৰাজ্য চৰকাৰে আৰু কোনো এখন কেন্দ্ৰীয় চৰকাৰে কোনোজন মুখ্যমন্ত্ৰী এই ক্ষেত্ৰত আগভাগ লোৱা নাছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়াৰ পৰা দুহেজাৰ ষোল্ল চনৰ বিধানসভা নিৰ্বাচনৰ পৰা তেওঁ ঊনৈছশ একাৱন চন ভিত্তি বৰ্ষৰ কথা কৈ আহিছে কিন্তু তাক যে মুখ্যমন্ত্ৰীয়ে বাস্তৱত কাৰ্যকৰী কৰাৰ চেষ্টা কৰিব তাক বহুলোকে ধাৰণা কৰা নাছিলে বিৰোধী পক্ষই বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছয় নং দফাক লৈ দেখুওৱা তৎপৰতাক লৈও বিৰোধী কংগ্ৰেছ এ আই ডি এফ প্ৰশ্ন উত্থাপন কৰিছে এ আই ডি এফে স্বাভাৱিকতে কৰিব কিয়নো প্ৰধান বিৰোধী দল কংগ্ৰেছৰ প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছে যে ছয় নং দফাক লৈ ৰাজ্য চৰকাৰে আভুৱা ভাৰিব বিচাৰিছে ছয় নং দফা কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰহে মূল কৰ্তৃত্ব আছে সঁচা কথা সাংবিধানিক ৰক্ষা কবচ বিধানমণ্ডলত আসন সংৰক্ষণ তাৰ বাবে সংবিধান সংশোধনৰ প্ৰয়োজন হ'ব সেয়া সংসদে কৰিব কিন্তু এইটো কথা ৰাজনৈতিক বাস্তৱতাৰ পৰা স্বীকাৰ কৰিব লাগিব যে অসমতো বিজেপি চৰকাৰ দিল্লীতো বিজেপি চৰকাৰ বিজেপিয়ে অসমত বংগীয় মূলৰ মুছলমানৰ প্ৰব্ৰজনৰ বিজেপিৰ সম্পূৰ্ণ বিৰোধী বিজেপিৰ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট সামাজিক প্ৰেক্ষাপটত ইয়াৰ বিৰোধিতা কৰাটো কৰেই বিজেপিয়ে তেওঁলোকৰ মূল মতাদৰ্শগত দিশৰ পৰাও বংগীয় মূলৰ মুছলমানৰ আগ্ৰাসনৰ বিৰোধিতা কৰি আছে সেইকাৰণে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আত্মবিশ্বাসী হৈ আছে তেওঁৰ কেন্দ্ৰীয় নেতৃত্বক পতিয়া নিয়াব পাৰিব যে অসম চুক্তিৰ ছয়নং ডঃ জৰিয়তে সাংবিধানিক ৰক্ষা কবচৰ ব্যৱস্থা কৰিব লাগে কেন্দ্ৰীয় চৰকাৰে এই ক্ষেত্ৰত কি পদক্ষেপ লয় ল'ব পাৰে নে নোৱাৰে সেয়া সময়ত দেখিবলৈ পোৱা যাব কিন্তু অসম চৰকাৰী পদক্ষেপ এইকাৰণে আদৰণীয় যে আজিলৈকে কোনো এজন মুখ্যমন্ত্ৰীয়ে এনেদৰে পদক্ষেপ গ্ৰহণ কৰা নাছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নৰেন্দ্ৰ মোদী অমিত শ্বাহক যদি পতিয়ন নিয়াব পাৰে সাংবিধানিক ৰক্ষা ক'ব প্ৰসংগটো যিহেতু কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে বিপ্লৱ শৰ্মা কমিটিৰ গঠন কৰি দিয়াৰ পাছত সংসদৰ মজিয়াত কৈছিলে যে দাড়ী কমা নোহোৱাকৈ সেই কমিটিৰ প্ৰতিবেদনৰ পৰামৰ্শাৱলী কাৰ্যকৰী কৰা হ'ব এতিয়া অমিত শ্বাহে যদি তেওঁৰ সংসদত দিয়াৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰে তাৰ লগতে এই কথাটো গুৰুত্বপূৰ্ণ মই যিটো কথা উল্লেখ কৰিছোঁ বিজেপিয়ে বংগীয় মূলৰ মুছলমানৰ আগ্ৰাসন বন্ধ কৰিবলৈ বিচাৰে আৰু সেই দিশৰ পৰা তেওঁলোকে সাংবিধানিক ৰক্ষা কবচৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব পৰা পৰ্যায়ত আছে এতিয়া বহুলোকে প্ৰশ্ন কৰিব পাৰে যে পূৰ্বৰ দুটা কাৰ্যকালত নিৰংকু সংখ্যাগৰিষ্ঠতা থাকোঁতেই যেতিয়া সাংবিধানিক ৰক্ষা কবচৰ ব্যৱস্থা নকৰিলে এতিয়া পাৰিবনে মিত্ৰ দলৰ সৈতে চৰকাৰ চলি আছে কিন্তু এই মিত্ৰ দলৰ ক্ষেত্ৰত প্ৰধান মিত্ৰ দল তেলেগু দেশম তেলেগু দেশম অসম আন্দোলনৰ সমৰ্থক আছিলে অসম গণ পৰিষদৰ অতি ঘনিষ্ঠ দল আছিলে এন টি ৰামাৰাও চন্দ্ৰবাবু নাইডু আৰু প্ৰফুল্ল মহন্তৰ সম্পৰ্ক সকলোৱে জানে তে তেলেগু তেলেগু দেশমে অসম আন্দোলনৰ পৰা অসম গণ পৰিষদৰ দুটা কাৰ্যকালৰ চৰকাৰলৈকে সম্পূৰ্ণ বন্ধুত্বমূলকভাৱে আছিলে আৰু অসমীয়া জাতিৰ অস্তিত্বৰ প্ৰশ্নত তেলেগু দেশমে সদায় সমৰ্থন আগবঢ়াই আহিছে সেইকাৰণে তেলেগু দেশৰ সমৰ্থন নিশ্চিতকৈ পাব আৰু নীতিশ কুমাৰৰ ক্ষেত্ৰতো অসম আন্দোলনৰ সময়ত তেওঁলোক জনতা পাৰ্টী কৰিছিলে জনতা পাৰ্টী আৰু জনতা পৰিবাৰ বুলি কৈছে কাৰণ বিভিন্ন দল হ'ল সমতা পাৰ্টী হ'ল জনতা সংযুক্ত হ'ল কিন্তু তেওঁলোকেও অসম আন্দোলনৰ মূল ইছ্যুটোক কেতিয়াও অস্বীকাৰ কৰা নাছিলে জনতা দলেও জনতা পৰিবাৰে সেইকাৰণে নীতিশ কুমাৰৰ সেই পৰিবাৰৰ পৰা অহা নীতিশ কুমাৰৰ দলেও সমৰ্থন দিয়াৰ সম্ভাৱনা আছে আৰু আপাত দৃষ্টিত মুঠতে যদি ইচ্ছা কৰে ৰাজনৈতিক ইচ্ছা যদি নৰেন্দ্ৰ মোদীৰ আছে তেতিয়াহ'লে সাংবিধানিক ৰক্ষা কবচ দিব পৰা পৰ্যায়ত আছে সেয়া অৱাস্তৱ নহয় কংগ্ৰেছে কৈ থকাৰ দৰে অৱাস্তৱ নহয় এ আই ডি এফে প্ৰশ্ন উত্থাপন কৰাৰ দৰে অসমীয়াৰ সংজ্ঞা কোনে নিৰ্ধাৰণ কৰিব সেই কথাও বাস্তৱ কথা নোহোৱা পৰ্যায়লৈ যাব পাৰে যিহেতু ৰাজনৈতিক ক্ষমতা বিজেপিৰ হাতত আছে এতিয়া কংগ্ৰেছে কংগ্ৰেছকে ধৰি সকলোৱে প্ৰশ্ন উত্থাপন কৰি আহিছে যে অসমীয়াৰ সংজ্ঞা লাগে বিভিন্ন সংগঠনো উত্থাপন কৰিছে ধৰ্মীয় সংখ্যালঘু সংগঠনো উত্থাপন কৰিছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ঊনৈছশ একাৱন্ন চন বুলি কৈ থকাটোকো তেওঁলোকে নচাত কৰিছে যে বাস্তৱত সেয়া একো কৰা নাই এনেই একাৱন চন বুলি কৈ আছে কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি কৈছে যে ভূমিৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰাইছে তাৰ জৰিয়তে কিন্তু চৰকাৰে এক প্ৰকাৰ ঊনৈছশ একাৱন চনৰ জৰিয়তে ভূমি সম্পৰ্কীয় কাম কাজবোৰ কৰিছে অৰ্থাৎ তিনিটা প্ৰজন্মৰ কথা কৈছিলে তিনিটা প্ৰজন্ম বুলি ধৰিলে একাউনচনটো ভিত্তিবৰ্ষ পৰে আৰু এই ক্ষেত্ৰত যে একাউঞ্চনক ভেটি কৰিয়ে ভূমি নিষ্পত্তিকৰণৰ বিষয়বোৰ আগবাঢ়িছে তাক লৈও কিন্তু এই বৈঠকৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি সংবাদমেলত স্পষ্ট কৰে মুখ্যমন্ত্ৰীয়ে কি কৈছিলে আমি শুনি ল'ব বিচাৰিছোঁ দেৰ আৰ recommendation state government has accepted 1951 as a cut off date already in mission bosundhara we are doing that for last 3 years itself so this today we are formally discussing but on spirit we are already implementing the recommendation so we have accepted the cut off date of 1951 in the context of specific recommendation it is not that when you go to apply for a license you have to show 1951. When you have to go to a restaurant you have to show 1951. It is not that. Only in regard to the specific recommendation of 1951, which you will understand when you will study the Biplop Sharma Committee report. So that we have accepted, but we have not accepted 1951 as a general cut-off date for day-to-day -day life. হুইচু কেনটু অৰ্থাৎ ভূমি আইনৰ ক্ষেত্ৰত ইয়াক এক প্ৰকাৰ বলবৎ কৰা হৈছে বুলি কৈছে তৎসত্বেও বিষয়টো যথেষ্ট জটিল মুখ্যমন্ত্ৰীয়েও কৈছে যে ছয়নং দফাৰ ক্ষেত্ৰত অসমীয়াৰ সংজ্ঞা বেলেগ স্বাভাৱিক ধৰণে বেলেগ আকৌ মুখ্যমন্ত্ৰীয়ে কৈছে যে কিছুমান বিষয়ত একাউণ্টছন থাকিব আৰু আন কিছুমানত একাউণ্টচন প্ৰযোজ্য নহয় অৰ্থাৎ বিষয়টো জটিল তাক কোনেও অস্বীকাৰ নকৰে কিন্তু জটিল বিষয়টোতো কোনো কোনো ক্ষেত্ৰত প্ৰয়োগ কৰাৰ চেষ্টা কৰিছে এতিয়া একাউণ্টছন বুলি কোৱাৰ লগে লগে অসমৰ ৰাজনৈতিক আৰু সামাজিক প্ৰেক্ষাপটত কোনবোৰ প্ৰশ্ন উত্থাপন হ'ব বিৰোধী পক্ষ জাঙুৰ খাই উঠিছে আজি এ আই ডি এফ জাঙুৰ খাই উঠিছে এ আই ডি এফে প্ৰশ্ন কৰিছে অসমীয়াৰ সংজ্ঞা নিৰ্ধাৰণ কৰিব কোনে সেই প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছৰ দুদুল্যমান অৱস্থাত থাকি সমগ্ৰ প্ৰক্ৰিয়াটোকে প্ৰশ্ন উত্থাপন কৰি আহিছে সদৌ অসম ছাত্ৰ সন্থাক বাদ দি আন জাতীয় সংগঠনবোৰে সমৰ্থন জনাইছে আৰু এই ক্ষেত্ৰত বিৰোধীৰ কাৰণে এটা জটিল অৱস্থাত এইকাৰণে আহিছে যে বিৰোধীয়ে যদি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ একাউঞ্চনৰ প্ৰসংগটো সমৰ্থন কৰে তেতিয়াহ'লে বিৰোধী ৰাজনৈতিক হিচাপ নিকাচত সম্পূৰ্ণ আউল লাগি পৰিব কিন্তু শেহতীয়াভাৱে ডক্টৰ শৰ্মা চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে একাউঞ্চনক ভিত্তিবৰ্ষ কৰি ছয় নং দফা কাৰ্যকৰীকৰণৰ পদক্ষেপ ল'ব বিচাৰিছে তাৰ জৰিয়তে এটা কথা স্পষ্ট হৈ পৰিছে যে পূৰ্বৰ কংগ্ৰেছ চৰকাৰ পূৰ্বৰ অসম গণ পৰিষদ চৰকাৰতকৈ বিজেপি মিত্ৰজোঁটৰ চৰকাৰ এই ক্ষেত্ৰত স্পষ্ট এটা নীতি ল'ব বিচাৰিছে তাক অস্বীকাৰ কৰিব নোৱাৰি কাৰণ তৰুণ গগৈ প্ৰফুল্ল মহন্ত দিনত এই ক্ষেত্ৰত কোনো এক সিদ্ধান্ত ল'ব পৰা পৰ্যায়ত যোৱা নাছিলে অৱশ্যে কংগ্ৰেছৰ দুহেজাৰ এঘাৰ চনৰ নিৰ্বাচনৰ পাছৰ পৰা কংগ্ৰেছত এই বিষয়ে চৰ্চা হৈছিলে আৰু দুহেজাৰ তেৰ চৈধ্য মানত অধ্যক্ষ প্ৰণৱ গগৈয়ে অসমীয়াৰ সংজ্ঞাৰ বাবে চেষ্টা কৰিছিলে আৰু তেওঁ দুহেজাৰ চৈধ্য পোন্ধৰ চনত এই বিষয়ত বিধানসভাত প্ৰস্তাৱো উত্থাপন কৰিছিলে প্ৰণৱ গগৈ অসমীয়াৰ সংজ্ঞা বহুদূৰ বিপ্লৱ শৰ্মা কমিটিৰ পৰামৰ্শীৰ সৈতে মিলে অৰ্থাৎ সৰ্বসাধাৰণ অসমীয়া মানুহৰ মাজত একাউঞ্চনৰ জৰিয়তে ছয় নং দফা কাৰ্যকৰী বহুদূৰ কৰিব পৰা যাব বুলি এক বিশ্বাস আছে সেই বিশ্বাসক লৈ বিজেপি চৰকাৰ আগবাঢ়িব বিচাৰিছে তাক কংগ্ৰেছকে ধৰি আন বিৰোধী দলসমূহে সমৰ্থন জনাবনে বিৰোধিতা কৰিব স্বাভাৱিকতে বিৰোধিতা কৰিব সেয়া স্পষ্ট হৈ পৰিছে এই বিৰোধিতা কৰাৰ লগে লগতে কিন্তু অসমৰ ৰাজনীতিৰ দুটা গতি আৰম্ভ হ'ব সেই এ একাউঞ্চনক ভিত্তিবৰ্ষ কৰি সাংবিধানিক ৰক্ষা কবচৰ ব্যৱস্থা কৰা বিজেপি মিত্ৰজোঁট আৰু বিৰোধী ৰাজনীতিৰ এক পৃথক গতি লাভ কৰিব সেয়াও লক্ষণীয় হ'ব কিন্তু আজিৰ দিনত অসম চৰকাৰে অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰীকৰণৰ কাৰণে ঊনৈছশ একাৱন চন ছয় নং দফাৰ ক্ষেত্ৰত ভিত্তিবৰ্ষ হিচাপে গ্ৰহণ কৰিব বিচৰা বিষয়টো এক অতি গুৰুত্বপূৰ্ণ বিষয় বিষয়টো জটিল ইয়াক কাৰ্যকৰী কৰে কেনেদৰে সেয়াও লক্ষণীয় হ'ব বিষয়টো কেৱল সিদ্ধান্তৰ ঘোষণাত থাকিলে নহ'ব বিশেষকৈ সংসদত সংবিধান সংশোধন কৰি বিধানমণ্ডলত আসন সংৰক্ষণৰ ব্যৱস্থা হ'ব লাগিব বিধানমণ্ডলত আসন সংৰক্ষণহে অসমীয়া মানুহৰ ৰাজনৈতিক সুৰক্ষা সাংবিধানিক ৰক্ষা কবচ নি নিশ্চিত কৰিব সাংবিধানিক ৰক্ষা কবচৰ মূল বিষয়টোৱে সাংবিধানিক বিধায়িনী ক্ষমতা হাতত থকা সেই ক্ষেত্ৰত চৰকাৰে সঠিক পদক্ষেপ গ্ৰহণ কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰে সঠিক পদক্ষেপ গ্ৰহণ কৰিলে অসমীয়া জাতিৰ ভৱিষ্যত সুৰক্ষিত হ'ব শেষ কাম মোদী চৰকাৰে কেতিয়া কৰিব সেইটোৱে কিন্তু ডাঙৰ প্ৰশ্ন ৰাজ্য চৰকাৰে কিমান হেঁচা প্ৰয়োগ কৰি আগবঢ়াই নিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব অসমৰ জনসাধাৰণে এন বি নিউজ সহজ সৰল ভাষাত নৱ ভাৰতৰ কথা